নামরে যা নামরে যা মনের কথা এগুলো কবা লাগে তেতিয়া কিছু সব নেদি গেলে কিন্তু লগত লাইন তো লাগে চাচন হুই মেক সুখলাই বুকখান কিবা থানবানা মিলে থানমানা ধমধমে থাকার দরে কিবা বুকখান তোমার কথা শুনি নিশ্চয় মোৰ বহুত সঁচাকৈ বেয়া লাগিল তোমাৰ যেন পৃথিৱীখন বহুত অন্ধকাৰত আছে তোমাক এটা বাকচৰ ভিতৰত ৰাখি থ'লে বস্তু এটা যেনেকৈ থাকে তোমাৰ মনটো তোমাৰ দেহাটো তোমাৰ মনবোৰ সকলো এটা বাকচৰ ভিতৰত সোমাই আছে কিন্তু তোমাৰ সেই মনটো যে আকাশত পখিলা হৈ উৰি থাকিব বিচাৰে কিন্তু সেই পখিলাটো হৈ উৰিব তোমাক সুযোগ দিয়া নাই তুমি ল'ৰাটোৰ মতেই উঠা বহা কৰি আছা ন তোমাৰ সেইটো ভুল তোমাৰ সেইটো ভুল আমাৰ সমাজখনত বৰ স্বাৰ্থপৰ সব নিজৰ নিজৰ কামত ব্যস্ত আৰু নিজৰ নিজৰ আজৈ নিবিড় তাৰা আই মই নিবিড় আৰু তাৰাৰ দৰে কেতিয়া হ'ব পাৰিম ঐ আজিকালি চিলেট মই স্কুলত নিবিড় দৰে কৈ লাহে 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 আৰু বাকী নিজৰ কামত নালাগে আমাৰ স্কুলৰ যি পিংকীৰ লগ নামটো কি আছিল ঔ নামটো হেৰি পখিলা পখিলাৰ কি ধুনীয়া থ কি ধুনীয়া তাক যদি আজি মই নিবিড় তাৰা তাৰকে পতাব পাৰ আজি কিন্তু স্কুলত চেষ্টা কৰিম দেই বল বল তহঁতে চাই থাক মই কেনেকৈ পতাই আছোঁ মাত্ৰ মোক অলপমান তহঁতক সহযোগ কৰি যাবি আৰু সহায় কৰি যাবি চাই থাক তহঁতৰ চকুৰ লগত মই কেনেকৈ পতাই নিদি আছোঁ ঠিক আছে চকুৰ লগত দেখিলে বুজি পাম তই কিমান পানীৰ মাছ এই তহঁতে মোক কি বুলি ভাবিছে সাতটা বম বাকলা মাৰি অমকৰম তেল চৰা জন্ম হৈছিল ভেকালি নহয় কথা ভালকে কবি বল বল স্কুলত যোৱা যে কি দেখা পাব কি দেখা যায় দেখা যাব আজি সুধিম বুলি ভাবছো তাকেতো সুধিমে ফাৰ্ষ্ট বহাই দেই নেকি না দেউতা কাটক মাতে লয় নেকি সৰু চলিলে ভৌ লাগে কৃষ্ণৰ নামত সুধবা যাওঁ কৃষ্ণ শিৱ বাবা চাবা আৰু কি কৰা যায় দে পিছে মই যাবা কি বুলি ক'ব লাগিব ন মই বুকখান কিবা থানবানা মিলে থানবানা ধমধমে থকাৰ দৰে কিবা বুকখান ধমধমে কৈছে মেক চুকলাই কেনেকে মাৰ মই জয় বজৰংগ বুলি সুধিম বুলি ভাবিছো সুধিমে কৃষ্ণ ফাৰ্ষ্ট ফাৰ্ষ্ট আগৰ নামটো জানো এতিয়া সুধি লওঁ বাৰু এক্সকিউজ মি হয় হয় মই তোমাকে মাতিছো নাই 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 মই মানে আপোনাৰ মানে তোমাৰ নামটো জানিব বিচাৰিছিলোঁ নামটো ক'ব পাৰিব নেকি মই পকাৰত তলে যোৱা গছমুৰিকে সাঁতৰা আছে কেনেকৈ পতেৰে বিলি পত বোৱাই
তোমার লগত একেলগে পড়োচোন এক ক্লাসৰ যে নামটো জানাৰ বা কি কথা আছে নামটো জানি কেতিয়াবা তুমি মোক হেল্প কৰি দিবা মই তোমাক হেল্প কৰি দিব পাৰিম নিশ্চয় নামটো কোৱা না প্লিজ যে এবাৰ জনাব পাৰা মোৰ নামটো পখিলা হ'ল এতিয়া মই যাওঁ পাই আইও তোমাৰ নামটো কি ধুনীয়া অ' পখিলা পখিলা শব্দটো কিমান মুকলি আকাশৰ তলত পখিলা যেনেকৈ ডেউকাখন মাৰি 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 পখিলা হৈ উৰি যাবলৈ কেতিয়া মোৰো মন যায় তুমি জানা পখিলা পখিলা কি সুন্দৰ সেউজীয়া হালধীয়া কি ধুনীয়া পখিলা হৈ মোৰো উৰিবলৈ মন যায় তোমাৰ লগত এদিন তুমি মোৰ পাছত ঘূৰি থাকিব লাগিব কাৰণ মই সাতটা ভেকেলি মৰি জন্ম পোৱা বাৰিষাৰ দিনত এই তেল চোৰা হয় তেল চোৰা খুজছো যিহেতু নাপাও বুলি কেতিয়াও নকয় কৈছে তোমাক ফাৰ্ষ্ট লগ পাইছো আজি তোমাক তোমাৰ ভাল পাওঁ বুলি ক'ব নোৱাৰো তুমি মোৰ পাছত একমাহ লাগি যোৱা আৰু তোমাক মই ভাল পাওঁ বুলি নিশ্চয় ক'ম এনেকৈ কৈ গৈছে এ হ'ব বালেশ্বৰৰ বা লাপি চুলি এটা এনেকৈ ক'ব নাযায় কেলা থাক দেউতা তো জীৱনত থাক দেউতাই যাব এক চকলাই ঠিক আছে আজি বাৰু তাতে মিছা কৰা বুলি ভাবিছা নিশ্চয় আজি বাৰু ছুটিটো হ'লে স্কুল এতিয়া কালি নিশ্চয়কৈ ইয়াতে লগ পাম বুলি চবকে আশা থাকিল কালি আকৌ চকুৰ লগত তহঁতৰ মই কথা পাতি আছো ঠিক আছে বাই এতিয়া যাবে যৌ হ'ব কেলা তো দেখিলে দেখিম যে কালি গেলা কালি কি একমাহ ৰখিম যে তোৰ কাৰণে নহ'লে কাণৰ তলত পকাৰ এনেকুৱা চৰ দি মুচি লৈ পাই নেকি চাও চাও কৰি ৱাও আজি স্কুললৈ আহিছো এটা ভাল দিন হয় কৃষ্ণ ঐ বইনেৰ পূজক আজি কাৰো মোক চাই আছিলোঁ পিংকি দেখোন এতিয়া একলা একলা বহি আছে মই সেই সময়তে মই আহি পালোঁ দেখোনে আজি কেলা কাৰো মোক চাই আছিলোঁ মই ৰাতিপুৱাই আজি এ ভগৱান এই কেনেকৈ মাত দিওঁ মই আৰু মনটো বেয়া কৰি আছে নে কি বা এ ভগৱান কিবা হৈছে নে কি বা এক্সকিউজ মি পখিলা কিয় এনেকৈ মন মাৰি আছা তোমাৰ যে কিবা এটা হৈছে মই সেইটো কথা ভালদৰে বুজি পাইছোঁ পখিলা প্লিজ তুমি কি হৈছে এবাৰ কোৱাচোন এবাৰ মোক সুযোগ দি চোৱা তুমি কেনেকুৱা হৈছে কি হৈছে তোমাক মই কেনেকৈ হেল্প কৰিম মই সেইটোও নাজানো কিন্তু কি হৈছে সঁচা কথা কোৱাচোন তোমাক মোক নিজৰ বন্ধু এটা ক্লাছৰ ফ্ৰেণ্ড যে যি বুলি নাভাবা কিয় কিন্তু এবাৰ বিশ্বাসত মোক তুমি মোৰ মনৰ কথাবিলাক কৈ দিয়া না প্লিজ এবাৰ মাত্ৰ এবাৰ সুযোগ দিয়া তুমি মোক জোৰ কৰাৰ কাৰণে নিজৰ ক্লাছ ফ্ৰেণ্ড বুলি তোমাক মই ক'বলৈ ওলাইছোঁ তুমি প্লিজ এইবিলাক কথা কাকো নক'বা আৰু তোমাক মই মনৰ কথাটো ক'ব বিচাৰিছোঁ ঠিক আছে কোৱা এবাৰ বিশ্বাসত কোৱা মোৰ ডেৰ বছৰ আহিল হ'ল আহি ল'ৰা এজনৰ লগত সম্পৰ্ক লৈছোঁ মানে সিও ভাল পায় ময়ো ভাল পাওঁ কিন্তু মই ল'ৰাটোৰ মতে চব উঠা বহা তাৰ মতে কৰিব লাগে সি যদি মোক স্কুলত আহিব দেই মই আহোঁ সি আহিব নিদিলে মই নাহোঁ মই ইমান ভাল পোৱা গান বাজনা মোক সি একো কৰিবলৈ নিদিয়ে তুমি বিশ্বাস কৰা তাৰ মতে মই চব কৰিব লাগে চব কৰিব লাগে মই কাৰ লগত কথা পাতিবও নোৱাৰোঁ কিন্তু সি ল'ৰাটো চবৰ লগতে কথা পাতে কিন্তু সি মোক দম দি ৰাখি থাকে এনেকুৱা ধৰণৰ বহুত কথা কি কম আৰু মই কি কৰি ভাল পাওঁ মই কি খাই ভাল পাওঁ মোৰ হবি কি সি একো বুজিবলৈ চেষ্টা নকৰে তুমি জানা কলেজত ফাংচন আছে মই তাতে গান মাৰিম বুলি ভাবিছিলোঁ সি গান এটা মোক মাৰিবলৈ দিয়া নাই তুমি জানা তোমাৰ কথাটো শুনি নিশ্চয় মোৰ বহুত সঁচাকৈ বেয়া লাগিলোঁ তোমাৰ যেন পৃথিৱীখন বহুত অন্ধকাৰত আছে তোমাক এটা বাকচৰ ভিতৰত ৰাখি থ'লে বস্তু এটা যেনেকৈ থাকে তোমাৰ মনটো তোমাৰ দেহাটো তোমাৰ মনবোৰ সকলো এটা বাকচৰ ভিতৰত সোমাই আছে কিন্তু তোমাৰ সেই মনটো যে আকাশত পখিলা হৈ উৰি থাকিব বিচাৰে কিন্তু সেই পখিলাটো হৈ উৰিব তোমাক সুযোগ দিয়া নাই তুমি ল'ৰাটোৰ মতেই উঠা বহা কৰি আছা ন তোমাৰ সেইটো ভুল আমাৰ এই সমাজখনত বৰ স্বাৰ্থপৰ
সব নিজের নিজের কামত ব্যস্ত আর নিজের নিজের স্বার্থব রন্ধনে মানুষ ক্লাচি মারি গোল চাই উড়াই দিব পারে। তোমার সেই মানুষজনে কেনেকৈ অন্ধকার দেখিছে, তোমার জীবন এবাৰ আহিছে, তোমার জীবন মাত্র এবাৰ আহিছে, সেই জীবনটুক এবার মুকলি কাহতলত ফুরবলে চেষ্টা করা। আর এটা সময়ত মোরও সেনেকুয়া আছিল, কিন্তু মই মানুষক বর্তমান হুবাই থাকবলে বিচার, কিন্তু মোক হুবাবলে কোনো নাই, মই অকলে হাসিব লাগে, কিন্তু মই সকলকে হুবাবলে মই চেষ্টা করো। তোমার লগত মনের কথা শেয়ার করে সচাকৈ বহুত ভাল লাগিল। তোমার দরে যে এজন সৎ পথার সৎ দরে মানুষ থাকিলহেঁতেন, আমার দরে ছোৱালীবোৰ আজি ভাল সমাজত ভাল নাম করিব পারিলেহেঁতেন। কিন্তু এনেকুৱা অসভ্য সুচ্ছেন লৰাৰ লগত পৰি কিছুমান ছোৱালী বৰবাদ হৈ গৈছে। নিশ্চয় আমার সময়ত এতিয়াও ভাল ছোৱালী বহুত আছে, কিন্তু মানুহে চিনিব পৰা নাই, আর বেয়া ছোৱালীও বহুত আছে। ঠিক তেনেদৰে আমার সময়ত ভাল লৰাও বহুত আছে আর বেয়া লৰাও বহুত আছে, কিন্তু সমাজত কোন কেনেকুৱা মানুহ তার দরকার চলিব জানিব লাগিব। ঠিক আছে পখিলা, কালে ক্লাসত যেহেতু রিহার্সাল আছে, তোমাক কালি গান মারিব দিম, তুমি গান মারিবা। ঠিক আছে, এতিয়া আমি যাবলা। দেখা পাইছিলে আমার চকুর আগতে দেখুন তেলচোরা আর পখিলাই কথা পাতি গুছি গেলে, গেলা পাত্তা নিদিলে দেখুন। এ হয়তো কালি ক্লাসত গান মারিব দিব না, এহাতক আমার পর আগত গান মারিবলৈ দিম, তেতিয়া সে কাপা কারে কি গান মারে আমিও চাম, তাতে সিহঁতক সেজালাখান দিব লাগিব। মোক কালি গান মারবা নারবি দে, মই কালি গান চান মারবা নাজানো, ও মানুহ মহার মাজত পাচলি মুখার মাজত মোক লাজিত পেলাই নিদি, মই কালি গান মারবা নারবি, কালি কালি নাহিমে আকো, আহিব লাগে তেতিয়াহ'লে মোক কালি গান মারবা নারবি দে, মই লুকিলেকে মনে মনে কৈ থাকিম।